মানুহজন অসুখীয়া আজি ছবছৰ ধৰি পৰি আছে ময়ো আপডাল ধৰোঁতে ধৰোঁতে এতিয়া মোৰ হাত ভৰি কামনিকীয়া হৈছে উঠিলে কৰিলে পৰি যাওঁ এইবোৰ দেখুৱাইছোঁ আৰু বহুতত মোৰ দেখুৱাই ভাল হোৱা নাই মানুহজনকতো বহুত ডিব্ৰুগড় দুবাৰ নিলোঁ যোৰহাট নিলোঁ ডিমাপুৰ নিলোঁ গুৱাহাটী নিলোঁ ক'তো ভাল কৰিব নোৱাৰিলোঁ মাটি বাৰী বিক্ৰী কৰিলোঁ এতিয়া আৰু মুখৰ আগত লৈ ৰখি আছোঁ ময়ো এনেকুৱা অসুখীয়া হ'লোঁ আৰু কিবা এটা দিলে ভাল পাওঁ আৰু চৰকাৰে এতিয়া আমি আৰু ইমান বিপদত পৰিছোঁ উদ্ধাৰ কৰিলে কিবা এটা যেনিবা ভাল পাওঁ মোৰ ঘৰত কোনো নাই ছোৱালী চাৰিজনী আছিলে বিয়া দিলোঁ এজনী এতিয়া এই প্ৰতিপাল ধৰিবলৈ ঘূৰি আহি আছে আৰু মোৰ ল'ৰা নাই ছোৱালীহে চাৰিজনী বাকী তিনিজনী ঘৰে ঘৰে আছে বৰ্তমান মোৰ এই ছোৱালীজনী আৰু আমি বুঢ়া বুঢ়ী অঁ দুজনী ইমানে থাকোঁ আৰু মোৰ মানুহজন অসুখীয়া আজি ছবছৰ ধৰি পৰি আছে ময়ো আপডাল ধৰোঁতে ধৰোঁতে এতিয়া মোৰ হাত ভৰি কামনিকীয়া হৈছে উঠিলে কৰিলে পৰি যাওঁ এইবোৰ দেখুৱাইছোঁ আৰু বহুতত মোৰ দেখুৱাই ভাল হোৱা নাই মানুহজনকতো বহুত ডিব্ৰুগড় দুবাৰ নিলোঁ যোৰহাট নিলোঁ ডিমাপুৰ নিলোঁ গুৱাহাটী নিলোঁ ক'তো ভাল কৰিব নোৱাৰিলোঁ মাটি বাৰী বিক্ৰী কৰিলোঁ এতিয়া আৰু মুখৰ আগত লৈ ৰখি আছোঁ ময়ো এনেকুৱা অসুখীয়া হ'লোঁ আৰু চৰকাৰে কিবা এটা দিলে ভাল পাওঁ আৰু চৰকাৰে এতিয়া আমি আৰু ইমান বিপদত পৰিছোঁ উদ্ধাৰ কৰিলে কিবা এটা যেনিবা ভাল পাওঁ মোৰ ঘৰত কোনো নাই ছোৱালী চাৰিজনী আছিলে বিয়া দিলোঁ এজনী এতিয়া এই প্ৰতিপাল ধৰিবলৈ ঘূৰি আহি আছে আৰু মোৰ ল'ৰা নাই ছোৱালীহে চাৰিজনী বাকী তিনিজনী ঘৰে ঘৰে আছে বৰ্তমান মোৰ এই ছোৱালীজনী আৰু আমি বুঢ়া বুঢ়ী অঁ দুজনী ইমানে থাকোঁ আৰু